পুরিল মহানগরী পথ হাতিগাঁও রাজপথত একাঠু পর্যন্ত পানি হাতিগাঁওর পথত পথাচারী দুর্ভোগ বরষুণ দিলে বুর যায় পথচোয়া দীর্ঘদিনের অন্তত বরষুণ পড়িল কি নপরিল এই অবস্থা হল পথচোয়ার দৃশ্য চাওক ইয়া হাতিগাঁওর পথ হাতিগাঁওর পথ দেখুয়াইছো আমি এনেদরে একাঠু পর্যন্ত পানি হাতিগাঁওত হাতিগাঁওর পথত এতিয়া পথাচারী দুর্ভোগ বরষুণ দিলে বুর যায় পথচোয়া প্রতিটো বছরতে এনে ধরনের ঘটনা সংঘটিত হয়ে আহিছে বারম্বার এজাক বরষুণতে বুর যায় হাতিগাঁওর এই পথচোয়া দীর্ঘদিনের অন্তর বরষুণ দিছে কিন্তু বরষুণ পড়িল কি নপরিল এই পথচোয়ার অবস্থা এতিয়া এনেদরে তথৈবস পৌর নিগমে ব্যবস্থা নোলোৱাৰ বাবে এতিয়া প্রতি বছরে দুর্ভোগ ভুগি আহিবলগীয়া হয়েছে রাইজে বানমুক্ত গুৱাহাটীৰ কথা কৈ আহিলেও কিন্তু কার্যত সেয়া হৈ নুঠিল দীর্ঘদিনের অন্তত এজাক বরষুণ পড়ার পিছতে এতিয়া পথৰ এই অবস্থায় বহু প্রশ্নের উদ্রেক ঘটাইছে যথেষ্ট গরম আছিল উৎকট গরমৰ পৰা পৰিত্ৰাণ পাবলৈ মহানগৰবাসীয়ে বিচাৰিছিল এজাক বৰষুণ কিন্তু বৰষুণ দিয়াৰ পিছতো যেন যি ভয়ংকৰ পৰিস্থিতি সৃষ্টি হল তাক লৈ মহানগৰবাসী যেন মুঠেও এতিয়া বিপাঙত পৰিছে বিপাঙত পৰা পৰিলক্ষিত হৈছে যিহেতু উৎকট গরম তাৰ মাজতে এজাক বৰষুণৰ বাবে সকলে অপেক্ষা কৰিছিল সেই বৰষুণজাকৰ পিছতো এতিয়া কিন্তু এই অৱস্থা হৈছে এতিয়া মহানগৰবাসীৰ য'ত ৰাজপথত এতিয়া ঘাটিগাঁৱৰ পথত এতিয়া একাঠু পৰ্যন্ত পানী স্কুললৈ যোৱা ছাত্ৰীসকলে কণ কণ শিক্ষাৰ্থীসকলে মাকৰ বা দেউতাকৰ কোলাত উঠিহে স্কুললৈ যাবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে গাড়ীটো যদি আপুনি যায় তেতিয়াহ'লে এই অৱস্থা হাতীগাঁৱৰ পথৰ পথাচাৰী এই দুৰ্ভোগ বৰষুণ দিলে এই পথৰ প্ৰতিটো বছৰতে বুৰ যায় বাৰম্বাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰা হৈছে যে বানমুক্ত কৰা হ'ব গুৱাহাটী মহানগৰী লাখ লাখ টকাৰ আঁচনি লোৱা হৈছে তাৰ মাজতো কিন্তু স্কুল বাছৰ পিছে পিছে যোৱা এখন নিউজ 18ৰ গাড়ী য'ত আবদ্ধ হৈছে এইসমূহ দৃশ্য যে পথচোৱাৰ কি অৱস্থা পৌৰ নিগমে ব্যৱস্থা লোৱা নাই যাৰ ফলত তেওঁলোকে বহু ব্যৱস্থা গ্ৰহণ কৰিছে কিন্তু তাৰপিছতো এই পানী কমৰ যি ব্যৱস্থা আছিল সেয়া এতিয়ালৈকে হৈ উঠা নাই মহানগৰীত যাৰ ফলত পুনৰ মহানগৰবাসীয়ে এনেদৰে নৰক যন্ত্ৰণা ভুগিবলগীয়া হৈছে পুৱাৰ ভাগৰ দৃশ্য আমি দেখুৱাইছোঁ এজাক বৰষুণলৈ পুনৰ এয়া মহানগৰীৰ আভিজাত্য বুৰগুল বহুকেইটা গুৰুত্বপূৰ্ণ পথ এতিয়া পানীৰ মাজত হাতীগাঁৱৰ পথৰ দুৰৱস্থা কেৱল হাতীগাঁৱতে নহয় আন আন পথতো এতিয়া দেখিবলৈ পোৱা গৈছে যে পানী হাতীগাঁও হাইস্কুলৰ ওচৰৰ এই দৃশ্য আমি দেখুৱাইছোঁ য'ত প্ৰতিবাৰেই এনেদৰে একাঠু পৰ্যন্ত পানী হয় যাক লৈ মহানগৰবাসী বা পথাচাৰী দুৰ্ভোগ ভুগিবলগীয়া হয়